probhakhurirjuhalলৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আপোনালোকৰ ওচৰলৈ এটা মই পথৰুৱা মাছৰ টেঙা আঞ্জা ৰেচিপি লৈ আহিছোঁ। এয়া বাৰেমিছল মাছ, কেইবাবিধো আছে আৰু ইয়াত। এয়া ভেদেঙী মাছ, এয়া কাৱৈ মাছ, এয়া খলিহনা মাছ, এইবিলাক খলিহনা, পুঠি আছে, এইবিলাক পুঠি মাছ, ঢোলমাৰি মাছ আছে, এনেকৈ সানমিহলি অলপমান মাছ আৰু পথাৰত ধৰা সেয়া মাছ বনাম। এয়া তেতেলী টেঙাৰ সৈতে বনাম। ইয়াত 2-3 গাঁঠিমান তেতেলীহে ল'ম আৰু বেছি নলওঁ। মাছখিনি ধুনীয়াকৈ ধুই পখালি বাছি কুচি ল'লোঁ আৰু তাৰ লগত বনাবলৈ এয়া অলপ পকা তেতেলী লৈ লৈছোঁ, পানীত তিয়াই থ'ম। আৰু এয়া পাঁচফোৰণ অলপমান লৈছোঁ, আদা নহৰু পিচা অলপমান ল'লোঁ আৰু জলকীয়া কেইটামান কাটি ল'লোঁ, পকা জলকীয়া। আৰু এইখিনি সৰিয়হ অলপমান তিয়াই থৈ পেলাই পিচি ল'লোঁ পটাত। আৰু এয়া কেঁচা পিঠাগুড়ি অকণমান খুন্দি ল'লোঁ, সেয়া সৈতেও বনাম। আৰু প্ৰথমতে মাছখিনি ভাজি ল'ম। এতিয়া মাছটো ভাজি আছোঁ, ভাজি হোৱা মানে তেতেলীখিনি পানী ঢালি অকণমান কোমলাই থৈ দিম। তেতেলীখিনি যে তিয়াই থৈছিলোঁ, এতিয়া কোমলিলে খচি পেলাই গুটিখিনি পেলাই দিম। মাছকেইটা ভাজি হ'ল এতিয়া, আৰু তেতেলীখিনিও খচি পেলাই ধুনীয়াকৈ গুটিখিনি পেলাই দি লৈ ল'লোঁ। এতিয়া বনাবলৈ আৰম্ভ কৰোঁ। মাছ ভজা তেলতে আৰু এতিয়া আৰম্ভ কৰি দিওঁ। পাঁচফোৰণকেইটা দিলোঁ তেলত, তেল গৰম হৈয়ে আছে। তাৰপিছত আদা নহৰু পেষ্টটো দি দিলোঁ। এতিয়া জলকীয়া কুটাখিনি দিছোঁ। হালধি গুড়ি অলপ দিলোঁ। তেতেলী খচি থোৱা পানীখিনি ইয়াত ঢালি দিওঁ। এয়া উতলিব লাগিব অলপমান সময়। অলপ নিমখ দি দিলোঁ। এয়া সৰিয়হ বটাখিনি দি দিছোঁ। সৰিয়হখিনি এতিয়া অলপমান শুকাবলৈ ধৰিছে, এতিয়া পানী ঢালিব পাৰিম। এইখিনি আকৌ উতলিব লাগিব এতিয়া। এতিয়া এইখিনি উতলিলে পিঠাগুড়িখিনি ঢালি দিব পাৰিম আৰু এতিয়া। পিঠাগুড়িখিনি সোনকালে সিজিয়ে যায়। এতিয়া সিজি গ'ল, পিঠাগুড়িখিনি পানীৰ লগত গলি গ'ল। এতিয়া মাছখিনি দিব পাৰোঁ। আৰু এতিয়া নমাবৰ হৈ গ'ল, নমাই দিম আৰু এতিয়া।
আজি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।